হেল্ল' ফ্ৰেণ্ডছ ষ্টেট টিচাৰ ৰিক্ৰুইটমেণ্ট ভেৰিফিকেশ্যন প্ৰচেছ বি টি আৰ বি টি চিত যিটো ভেৰিফিকেশ্যন প্ৰচেছ আছে ইয়াৰ ওপৰত ন'টিফিকেশ্যন আহি গ'ল ত' ভিডিঅ'ত ন'টিচত কি লিখা আছে সেই বিষয়ে আলোচনা কৰিম চ' ভিডিঅ' শেষলৈকে চাব এণ্ড ওৱান ৰিকুৱেষ্ট ইউ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে হেল্ল' ফ্ৰেণ্ডছ ইয়াত চাওক এয়া চাওক গপ্ত পাছাম অফিচ অফ দ্য ডিৰেক্টৰ অফু এডুকেশ্যন বি টি চি কোকৰাঝাৰ কোকৰাঝাৰ এডুকেশ্যন ডিৰেক্টৰ অফিচৰ পৰা এই নটিফিকেশ্যনটো আহিছে অৰ্ডাৰ দিছে ডেটেড কোকৰাঝাৰ দ্য ছিক্সটিনথ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াতে চাওক কি লিখিছে এজ পাৰ দ্য ডিচিশ্যন অফ বি টি চি লেভেল স্ক্ৰিণিং কাম চেংচন চিলেকশ্যন কমিটি The scrutiny verification of academic and professional qualification of the candidates who had applied for the post of assistant teachers of LP schools under BTC area, as per advertisement issued, by it, Hereby postponed due to enforcement of Model Code of Conduct of Parliamentary Election 2024 until further order. মডেল অফ কোড অফ কন্ডাক্ট পার্লামেন্টারি ইলেকশন টু থাউজেন্ড টুয়েন্টি ফোর যে কোড অফ কন্ডাক্ট কো সে লাগু হওয়ার কারণে আগতালেক এই ভেরিফিকেশন প্রসেস পোস্টপোন স্থগিত করা হল আনটিল ফার্ডার অর্ডার এটিালেক যেতালেক কোনো ধরনের অৰ্ডাৰ অর্ডার নাহালেক এইট স্থগিত রখা হল ডিক্টর অফ এডুকেশন বডোলেন্ড টেরিটর কাউন্সিল কোকরাঝার তো যিটো হোৱাৰ সেইটো হৈ গ'ল কাৰণ ক'ড অফ কণ্ডাক্ট লাগু হোৱাৰ পিছত আৰু নতুনকৈ একো নহয় আপোনালোকে ভালকৈ জানে চবেই জানে এইটো তো যিখিনি ভেৰিফিকেশ্যন হৈ গ'ল হৈ গ'ল বাকীখিনি আৰু নতুনকৈ অৰ্ডাৰ নহালৈকে ভেৰিফিকেশ্যন নহ'ব সোতৰ জানুৱাৰীৰ পৰা এইটো পষ্টপ'ন হ'ল এয়া চাওক পৰ্টেল মিডিয়াটো আহিছে নিযুক্তি আৰু বদলি আজিৰ পৰা বন্ধ থাকিব নিযুক্তি আৰু বদলি যিটো ট্ৰাঞ্চফাৰ শিক্ষকৰ ট্ৰাঞ্চফাৰ বা যিকোনো অফিচিয়েল অফিচিয়েলি কৰ্মচাৰীৰ ট্ৰাঞ্চফাৰ বন্ধ হৈ গ'ল লগতে নতুন এপইণ্টমেণ্টো বন্ধ হৈ গ'ল ফ'ৰ ইলেকশ্যন ক'ড অফ কণ্ডাক্ট অসমত তিনিটা পৰ্যায়ৰ ইলেকশ্যন হ'ব আৰু যিটো অন্তিম পৰ্যায় এয়া হৈছে ছেভেন মে' মানে সাত মে'লৈকে অসমত ইলেকশ্যন হৈ থাকিব গতিকে ক'ব পাৰি যে ছেভেন মে'লৈকে সাত মে'লৈকে আৰু আপোনালোকৰ এই ভেৰিফিকেশ্যন প্ৰচেছটো নহ'ব সাত মে' পাৰ হোৱাৰ পিছতহে আকৌ নতুনকৈ ভেৰিফিকেশ্যন প্ৰচেছটো আৰম্ভ হ'ব ছেভেন মে'লৈকে আৰু ভেৰিফিকেশ্যন নহয় ছেভেন মে' পাৰ হোৱাৰ পিছত আকৌ ৰেজাল্টৰ কথা আছে ৰেজাল্টৰ কথা কথা আছে ইলেকশ্যন ৰেজাল্ট গতিকে ক'ব পাৰোঁ এইটো আফটাৰ ইলেকশ্যনৰ পিছতহে ভেৰিফিকেশ্যন প্ৰচেছটো আকৌ আৰম্ভ হ'ব পাৰে ইয়াৰ মাজত যদি কিবা ইনফৰ্মেশ্যন বা আপডেট আহে তেতিয়াহ'লে নিশ্চয় মই এই চেনেলৰ মাধ্যমতে আপোনালোকক জনাই দিম চ' আজিৰ ভিডিঅ' ইমানতে শেষ কৰোঁ থেংক ইউ ছাৰ